বন্ধু অকল সাইমান ধারাবাহিকখনৰ সোমবাৰ খনতেই সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হবলৈ গৈ আছে। যোৱাখনত আমি দেখিবলৈ পাওঁ যে মাকতে ৰিমলি আৰু জিত যে ঘৰৰ পৰা পলাই গৈছে ইয়াৰ বিষয়ে গম পায়। এইফালে জিতে ৰিমলিক মিছা মাতি ৰাস্তাৰ মাজত অকলশৰে এৰি থৈ গুচি যায়। এতিয়া সাইমান ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম ৰিমলিয়ে জিতে যে তাইক অকলশৰে এৰি থৈ গুচি গৈছে ইয়াৰ বিষয়ে গম পাব আৰু তাই লাজতে ঘৰলৈ উভতি যাব নোৱাৰি আত্মহত্যা কৰাৰ চেষ্টা কৰিব। এতিয়া বাৰু অনিৰুদ্ধতে ৰিমলিক বচাবলৈ সক্ষম হ'বনে বাৰু জানিবলৈ পাব আপোনালোকে সাইমান ধাৰাবাহিকখনৰ সোমবাৰৰ খণ্ডটিত। এইফালে সাইমান ধাৰাবাহিকখনৰ সোমবাৰৰ খণ্ডটিত আমি দেখিবলৈ পাম পুলিচ বিষয়াজন গৈ কিনে অনিৰুদ্ধৰ ঘৰত উপস্থিত হ'ব আৰু অনিৰুদ্ধক আৰ্হিৰ বিষয়ে সুধিব আৰু পুলিচ বিষয়াজনে আৰ্হিৰ ওপৰত প্ৰশ্ন কৰাত আৰাধাই অনিৰুদ্ধক সন্দেহ কৰিব। এতিয়া বাৰু আৰাধাই আচল কথাবোৰ গম পাব নেকি বাৰু? সঁচাকৈ সাইমান ধাৰাবাহিকখনৰ সোমবাৰৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন বাৰু সাইমান ধাৰাবাহিকখনৰ সোমবাৰৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈছে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ দা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।